লাহে লাহে বিহু বিহু লাগিছে আৰু হয়নে এছখন বাঢ়িব বহুত বাঢ়িব আৰু ওপৰলৈ দিয়ে তাত বাজিছে আগত নাই হা আগত লাগে আউটত দিয়ে চেক হেল্ল' ঠিক আছে সকলোৱে একেলগে নাচি থাকিব তেতিয়া ভাল লাগিব হয়নে একদম পুৰা বিহু বিহু লাগিব সকলোকে স্নেহ শ্ৰদ্ধা জনাইছোঁ পৰম শ্ৰদ্ধাৰ বৰডুমচা বালিজানবাসী ৰাইজ মই ভোগালী বিহুৰ ওলগ জনাইছোঁ সকলোকে স্নেহ শ্ৰদ্ধা জনাইছোঁ আপোনালোকে মোক সকলোৱে চিনি পাই জানে মই তেনে কোনো ডাঙৰ গায়ক বা তেনেকুৱা কোনো ডাঙৰ শিল্পী নহয় অসমৰ কেইজনমান কেছেট প্ৰযোজকে কেইটামান কেছেটত গীত গাবলৈ মোক সুবিধা দিছিলে আৰু কেইটামান কেছেটত মই গীত লিখিছিলোঁ আপোনালোকে জানে আৰু সেইটো কাৰণে হয়তো মই গায়কৰ নাম পাইছোঁ অসমৰ শিল্পী জগতখনত মই যেনেধৰণে খোজ পেলাব লাগিছিলে ঠিক তেনেধৰণে মই আজিও খোজ পেলাবলৈ সক্ষম হোৱা নাই অসমৰ বিভিন্ন চুকে কোণে ৰাইজৰ আশীৰ্বাদ বিচাৰি ঘূৰি ফুৰিছোঁ আজি আমাৰ বৰডুমচা বালিজান গাঁৱতো দেখিছোঁ হাজাৰ হাজাৰ ৰাইজে উপচি পৰিছে হেঁপাহৰ ভোগালী বিহুৰ এই নিশাত গতিকে মই ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে আপোনালোকৰ আশীৰ্বাদৰ দ্বাৰাই মই অসমৰ শিল্পী জগতখনত এখোজ দিব পাৰোঁ ধন্যবাদ একেলগে নাচি যাব হয়নে মোৰ এটা জনপ্ৰিয় গীত গাইছোঁ শিকিছো ভালে কৈ গাড়ীম নে ৰাইজ হয় ৰাইজ এইটো এটা মোৰ ক্ষোভৰ গীত এটা অনুভৱৰ গীত আমাৰ অসমৰ থলুৱা বাদ্য থলুৱা সংস্কৃতি কলৈ গতি কৰিছে তাকে লৈ গীতটো লিখিছিলোঁ আৰু অসমৰ ৰাইজে আদৰি লৈছিলে গতিকে এই হেঁপাহতে মই সমূহ অসমবাসী ৰাইজক কৃতজ্ঞতা জনাইছোঁ মোৰ এই গীতটি আঁকোৱালি লোৱাৰ বাবে এ ৰহে দৈ সাৰেগামা পা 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 শিকিছো ভালে
আজিকালি নহ'ব ৰঙা ৰঙা পানী টুপি পাৰা মানে কিলি দে এক চং গাই দে ড্ৰাম ছেট বজাই দে দুদিনতে বনি যাবি ডিজে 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 এইবাৰ বিহুতলি দেৱ সংগ্ৰাম এইবাৰ বিহুতলি চব সংগ্ৰাম ৰহে তই লাখে লাখে টকা পাম ৰহে তই দুদিনৰ পিছতে ঠিকে বিয়া কৰি অসমেৰি গুচি যাম ৰহে তই অসমেৰি গুচি যাম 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 ৰহে তই ৰহে তই চাৰে গামা পা শিকিছো ভালেকৈ অ পৰখাৰ মৌৰখৰ আজিকালি কাম নাই ফালি লাভ নাই পেনড্ৰাইভ লগাই দে ডিজে বজাই দে উৎসুতা লৰাই দে এক্টিং কৰি দে ডেকা বুঢ়া সকলোৱে মাৰি দিব ডেন্সিং দুদিনতে বনাব তোক অসমৰে হানি সিং জ্ঞানী গুণী বুদ্ধিজীৱী চাই থকা হাঁহি মাৰি যাওক গ'লে জহনামা অসমৰ হস্তি যাওক গ'লে জহনামে অসমীয়া জাতি হাই হাই